नमस्कार मिरर अफ असम अतिको एट गुरुत्वपूर्ण खबर सहित मैं प्राजल प्रदीप हजरीकाय अपना सकते स्वागत जानसो यह मुहूर्त आम जी खबर दी ऊल्सो क्यों रंगियार यगी असहाय महिलार एट विशेष भिडिओक सोशियल मीडिया बर्तमान एक प्रकार धुमुहार सृष्टि क्यों सभी असहाय महिलार केंबाओ सोशियल मीडिया विस्फोरण घटा से विस्फोरक मंत्य दी और जार बे এই প্রতিবেদনের পূর্বে আমি কই লম ফুল ব্রেকিং অফ যে এটেনশন ডিজিপি ভাস্কর জ্যোতি মহন্ত এটেনশন রাজ্যের রাজ্যিক স্বাস্থ্যমন্ত্রী তথা কেবিনেট স্বাস্থ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা আর পীযুষ হাজরিকা কেন এই রঙিয়ার অসহায় মহিলাগীর দুঃখ কোনে বুঝব অসহায় মহিলাগিয়ে অর্থাৎ অসহায় মাতৃগিয়ে ন্যায় বিচারি সোশিয়াল মিডিয়াত দিলে লাইভ ভিডিও মহিলাগীর লাইভ ভিডিওত এটা এটাকে কেবাটাও বিস্ফোরক মন্তব্য আনকি লাইভ ভিডিওত চিকিৎসকর ভূমিকাক লৈ প্রশ্ন অসহায় মহিলাগৰাকীৰ কি হৈছিল কেনেদৰে তেওঁৰ ওপৰত কেনে ধৰণৰ আসলতে তেওঁ কিয় ন্যায়ৰ বাবে আজি সোশ্যাল মিডিয়াৰ সহায় লবলগীয়া হ'ল সেই সকলো বিষয় তেওঁ সোশ্যাল মিডিয়াত ইতিমধ্যে তেওঁ ফেসবুক লাইভত স্পষ্ট কৰিছে তাৰে কিছু দৃশ্যাংশ প্রথমে আমি দেখুৱাই লব বিচাৰিছো ৰঙিয়া পাঁচ নম্বৰ ওয়ার্ডৰ বাসিন্দা হ মোক ন্যায় লাগে তার কারণে মই এই ভিডিওটো আপলোড করিলো মোক লেবার রুমলৈ লৈ যায় লেবার রুমত নি মোক নানান ধরনের মতো সিজারিং মহিলা মো চারি বছরীয় এজনী ছোৱালীও আছে মই সিজারিং করব আর মোক নর্মেল পুষিং করবলৈ চেষ্টা করে আর অরুণাব বরার লগত আছে ডক্টর পঙ্কজ কলিতা আর আপনার বেদশ্রী কলিতা তারপিছত মোক লেবার রুমত মোক বহুত ধরনের গালি গালাজ পারে বিভিন্ন ভাষাৰে যিটো মই ইয়াক প্রকাশ করব নোৱাৰিম কারণ মোর তারপর মোর গুপ্তাঙ্গত কেঁচিরে কোবায় এটা মোর হাজবেন্ড টাওয়াল কিনব আনব গল মই ভিতর সেন্সলেস হয়ে গলো সেন্সলেস হয়ে যাওয়ার পিছত মোর হাজবেন্ডে যেটা উভতি আই টাওয়াল কিখন অরুণাব বরক দিব বিচারিলে অরুণাব বরাই ধমকি দিয়ে কলে যে তোর বাচ্চা 15 দিন আগতে পেটতে পচি মরি আছে এতিয়া তোর মাইকীও মরিব মোর ওসরের মানুষ কিছু কই থই দিছিলে যদি ব্লাডর প্রয়োজন হয় লকডাউন চলি আছে আমিয়ে দিম তহতে কিনি লব নালাগে তেতিয়া মোর হাজবেন্ডে সেই মানুষগুলোক কন্টেক্ট করিলে যেতিয়া কন্টেক্ট করিলে মানুষগুলো 5 জন মানুষ তাত উপস্থিত হল 5 জন মানুষ উপস্থিত হওয়ার পিছত ডক্টর পঙ্কজ কলিতা আর অরুণাব বরাই সিহতর ব্লাড নলয় সিহতর পর কিনি লব লাগে নানান ধরনের কিবা কথা কলে আর তেতিয়া মোর হাজবেন্ডে উপায় নাপায় মোক বসার কারণে সিহতর পর 5,000 টাকাত এবটল ব্লাড কিনি ললে আৰু ৰঙিয়াৰ 5 নং ৱাৰ্ডৰ এইগৰাকী মহিলাৰ ছ'চিয়েল মিডিয়াত দিয়া সেই ফেচবুক লাইভৰ এতিয়া ব্যাপক ভাইৰেল হৈ পৰা দেখিবলৈ পোৱা গৈছে কিয়নো শেহতীয়াভাৱে এই ভিডিঅ'টোত অসহায় মহিলাগৰাকীয়ে কেইবাটাও বিস্ফোৰক মন্তব্য তেওঁ প্ৰদান কৰিছে বিশেষকৈ আৰক্ষীৰ প্ৰতিও তেওঁ প্ৰশ্ন কৰিছে সংবাদ মাধ্যমৰ প্ৰতিও তেওঁ প্ৰশ্ন কৰিছে আমি যিবোৰ এই মুহূৰ্তত আকৌ ফুল ব্ৰেকিঙত আপোনালোকক জনাবলৈ বিচাৰিছোঁ অসহায় মহিলাগৰাকীয়ে উপায়হীন হৈ আনকি যোগাযোগ কৰিছিল একাংশ সাংবাদিকক কিন্তু তেনে একাংশ সাংবাদিকেও অসহায় মহিলাগৰাকীক সহায় কৰাৰ বিপৰীতে অসহায়ভাৱে এৰি দিছিল মহিলাগৰাকীৰ বিষয় আনকি মহিলাগৰাকীৰ লাইভ ভিডিঅ'ত অভিযোগ যে অসহায় মহিলাগৰাকীক আৰক্ষীয়েও সহায় কৰা নাই সঠিকভাৱে আৰু যাৰ বাবে দুখীয়া জনতাৰ বাবে আইন পৃথক নেকি বুলি এটা প্ৰশ্ন উত্থাপিত কৰিছে সেইগৰাকী মহিলাই আমি তাৰ ভিজুৱেলছ এই মুহূৰ্তত আমি দেখুৱাইছোঁ তাৰপিছত মোক সেই প্ৰেছক্ৰিপশ্যনখনো জেৰক্স কৰি দিলে কিন্তু এটা ভাবিবলগীয়া কথা যে যিজন ডক্টৰ পলিক্লিনিকৰ ডক্টৰ হয় বহুত জনা বুজা ডক্টৰ 2020-2030 লিখিছে আপনার প্রেসক্রিপশনত এতিয়া 2020 চলি আছে নে 2030 চলি আছে নিশ্চয় কিবা ভয়তে করেছে কিবাটা ভুল করেছে তেখেতে নহলে প্রেসক্রিপশন মোর তাত এতিয়াও জেরক্স কপি আছে সেইটো মই দেখুৱাব পাৰো তাৰপিছত মই জেরক্স কপিটো মই থৈ দিছোঁ এতিয়াও সেইবিলাক লিখিছে মই সেইবিলাক চাই মই রিসেপশন রুমত বহি আছিলোঁ তেতিয়া ওপৰৰ শ্ৰেণীৰ পৰা অরুণাব বৰা নামি আহিছে নামি আহি মোক কৈছে হাতেৰে টিকলাই টিকলাই এনেকুৱাকৈ মোৰ মুখৰ আগত কৈছে যে তোক পলিক্লিনিকত কোনে সোমাব দিছে তাৰপিছত মই বাহিৰত ওলাই আহি মই কথাখিনি হাজবেণ্ডক ক'লোঁ হাজবেণ্ডে গোটেই ৰঙিয়া প্ৰেছ ক্লাবৰ নিউজবিলাকক মই কণ্টেক্ট কৰিলোঁ গোটেইখিনিয়ে মোক ক'লে যে আমি ৰাতিপুৱাই নিউজটো দি দিম এজন প্ৰসূতি মহিলাক কেনেকৈ ডক্টৰ এটা মাৰিব খেদি আহে সেইটো নিউজ আমি কৰিম আপোনাক কৰা অপমান আপুনি ন্যায় পাবই
तार पिसत मय गुटे न्यूजक कांटेक्ट करार पिसत पिसदिना मय गुटे रिपोर्टर बिलाक खुन करिलु किंतु रिपोर्टर एजने मुख उत्तर दिले जे जदि पंकज कलिताय मुख केस करे एतु जदि मय न्यूजत दिउ पंकज कलिताय जदि मुख केस करे पॉलिक्लिनिके जदि मुख केस करे तेतिया मोर की हबो एता रिपोर्टरर मुखत हेतु भाखा एतियाव रेकर्डिंग आसे मोरटा रंगिया प्रेस क्लबर रिपोर्टर हय एतु एतिया मय गुटे हेनी रेकर्ड करि थय दिया आसे हेतु एता रिपोर्टरर मुखर भाखा हबो लागे नेकि रिपोर्टर एदस नाइटु गुटे कथाखिनि फुल साइ फले तुलिबो लागे न आमार दरे सर्वसाधारण राइजक रिपोर्टर एताय हय करिबो लागे